গুড মৰ্ণিং এভৰিৱান। আজি আমি পুনৰালোচনাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিম R1-ৰ পৰা R5-লৈকে। চ' যিখিনি আমি ডিছকাছ কৰিম, ডিছকাছ কৰাৰ পিছত তাৰে সমাধানখিনি মই ফটো কৰি কিনে ভিডিঅ'টো শেষ হোৱাৰ পিছত ভিডিঅ'টোৰ লগতে মই দি দিছোঁ, তোমালোকে চাই ল'বা। পুনৰালোচনাৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকক দিম, যোনবোৰ তোমালোকে ভালকৈ চাই যাবা। ফাৰ্ষ্টতে আমি আহিছোঁ R1-লৈ, তো অনুক্ৰমে R1 হয় পুনৰালোচনা ফাৰ্ষ্ট চেপ্টাৰ। চ' ইয়াত তোমালোকে নম্বৰ 3টো চাব পাৰা, খালী ঠাই কৰোৱা ভিতৰ কালি এই গ'লো পাই আৰু স্কুৱেৰ, যদি এ বাঢ়ে তেন্তে আৰু বাঢ়িব, যদি আৰু কমে তেন্তে এ কমিব। চ' এনেকুৱাকৈ আৰু বেলেগ ফৰ্মুলাও ইয়াত দিব পাৰে, চ' তোমালোকে এইটো ভালকৈ চাই ল'বা, এইটো আহিব। তাৰপিছত আছে নম্বৰ 4, যদি পিয়ে কিউ প্ৰত্যক্ষভাৱে বিচাৰণ কৰে, পি ইকুৱেল টু 6 হ'লে কিউ ইকুৱেল টু 30, এতিয়া পি ইকুৱেল টু 2 তেন্তে কিউৰ মান কিমান, এতিয়া কিউৰ মানটো কিমান হয় সেইটো আমি ইয়াত ওলাব লাগে। চ' ইয়াত কিউৰ মান হ'ব 10। এতিয়া অনুশীলনী আৰ টুৰ পৰা তোমালোকে নম্বৰ 4টো তোমালোকে চাব পাৰা, মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰিব দিছে। চ' এইটো এক মাৰ্কৰ কাৰণে আহিব পাৰে, অকল একেটা চাই গ'লে হ'ল, ইয়াত কেনেকৈ কৰিব লাগে তোমালোকে প্ৰচেছটো যদি বুজি পোৱা তেতিয়াহ'লে বাকী গোটেইখিনি কৰিব পাৰিবা। তাৰপিছত আছে হৰণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা, এইটো খুবেই ইম্পৰ্টেণ্ট, একেটা তোমালোকে ভালকৈ চাবা। তাৰ লগত কি আছে, তলৰ দশমিক সংখ্যাবোৰৰ বৰ্গমূল নিৰ্ণয় কৰা, এইটো তোমালোকে হৰণ পদ্ধতিৰে কৰিব লাগিব, বা ইয়াত দশমিক আছে। চ' দশমিক থকা এটা চাবা আৰু এটা দশমিক নথকা চাবা, কিন্তু এইটো ভালকৈ চাই যাবা। এই চি নম্বৰটো আৰু এই ই নম্বৰটো তোমালোকে ভালকৈ চাবা। এতিয়া আমি R3-লৈ আহিছোঁ, R2 আৰু R3 প্ৰায় একেই হয়, বাছ ইয়াত আমি ঘনফল বা ঘনমূল উলিয়াওঁ, তাতে আমি বৰ্গ আৰু বৰ্গমূল উলিয়াওঁ, কিন্তু বস্তুবোৰ কৰাত একেই হয় প্ৰায়। চ' ইয়াত বাকী গোটেইখিনি তোমালোকে চালে পাৰিয়ে যাবা, কিন্তু নম্বৰ 8টো অলপ ভালকৈ চাবা, উৎপাদক বিশ্লেষণ নকৰাকৈ ঘনমূল অনুমান কৰি লিখা। চ' এইটো অকণমান বেলেগ হয়, গতিকে এইটো চাবা। আৰু মই ভাবোঁ যে 1 নম্বৰটো অকণমান ইম্পৰ্টেণ্ট, এই 1 নম্বৰটো চাবা। তাৰপিছত আছে তোমালোকৰ এই ই নম্বৰটো, এই ই নম্বৰটো তোমালোকে ভালকৈ চাবা। এতিয়া আমি সূচক আৰু ঘাত অনুশীলনী R4 এইটোৰ পৰা আমি কি কি ইম্পৰ্টেণ্ট হয় সেইটো চাম। তোমালোকে এই ফৰ্মুলাকেইটা, এই যোনকেইটা ফৰ্মুলা আছে ভালকৈ চাই যাবা, এই ফৰ্মুলাকেইটা আমি ব্যৱহাৰ কৰি আমি এইবোৰ কেনেকৈ ছল্ভ কৰিম সেইখিনি তোমালোকে ভালকৈ চাবা। মই ভাবোঁ যে তাৰে ভিতৰত তোমালোকে এই 3 নম্বৰটো ভালকৈ চাবা, আৰু তাৰ উপৰি এই 1-ৰ তোমালোকে 3 নম্বৰটোও ভালকৈ চাবা। তাৰ বাহিৰে ইয়াত যদি চাব খোজা তোমালোকে প্ৰামাণিক ৰূপত প্ৰকাশ কৰা আৰু ইয়াত আছে সাধাৰণ ৰূপত প্ৰকাশ কৰা, এই দুটাৰ ভিতৰত মোৰ মতেদি যিকোনো এটা প্ৰশ্ন আহিব পাৰে। গতিকে এইটো ভালকৈ চাবা, 6 চাবা, 7 চাবা, এইটোও খুবেই ইম্পৰ্টেণ্ট হয়, অকণমান বেলেগ হয় মেটছটো। চ' এইটো চাবা, একমাৰ্কৰ কাৰণে আহিব পাৰে এইটো। তাৰপিছত আছে তোমালোকৰ এই ইয়াত চাবা, কেইটামান MCQ দিয়া আছে, A, B আৰু C, এই A, B, C ভালকৈ চাবা তোমালোকে। এতিয়া আমি R5-লৈ আহিছোঁ, R5-ত নম্বৰ 1 গোটেইখিনি প্ৰেক্টিছ কৰিবা বা চাই যাবা এবাৰ এক্সামৰ আগত, আৰু নম্বৰ 2 আৰু নম্বৰ 3, এই 3টা নম্বৰ ভালকৈ চালে হ'ল, বাকীকেইটা মই ভাবোঁ যে 1 মাৰ্কৰ প্ৰশ্ন দিব নালাগে, কাৰণ এইকেইটা অকণমান লম্বা হয়। চ' ইয়াত চাগে 1 মাৰ্কৰ প্ৰশ্ন দিব নালাগে, কিন্তু 1, 2, 3টো ভালকৈ চাবা।